দেশৰ সৰ্বোচ্চ ন্যায়ালয়ক লাগে অপৰাধৰ গোচৰ থকা সাংসদ বিধায়কৰ তালিকা। 12 অক্টোবৰৰ ভিতৰত মুখ্য সচিবে দিব লাগিব তালিকা। দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে প্ৰতিখন ৰাজ্যৰ মুখ্য সচিব আৰু উচ্চ ন্যায়ালয়ৰ পঞ্জীয়কলৈ দিছে এক নিৰ্দেশ, আৰু যি নিৰ্দেশ মৰ্মে প্ৰতিখন ৰাজ্যৰ মুখ্য সচিব আৰু পঞ্জীয়কে দিব লাগে ৰাজ্যখনৰ সাংসদ আৰু বিধায়কৰ অপৰাধৰ গোচৰ থকা তালিকা। আৰু এই ক্ষেত্ৰত অসম বিধানসভাত আছে 10 জন বিধায়কৰ বিৰুদ্ধে অপৰাধৰ গোচৰ। ঠিকেই, অসম বিধানসভাতো আছে অপৰাধৰ গোচৰ চলি থকা বিধায়ক। অকল বিধায়কেই নহয়, 4 গৰাকী সাংসদৰ বিৰুদ্ধেও আছে অপৰাধৰ গোচৰ। অপৰাধৰ গোচৰ আছে সাংসদ নবশৰণীয়া, বদৰুদ্দিন আজমল, সাংসদ সুস্মিতা দেৱ আৰু সাংসদ ৰাজেন গোহাঁইৰ বিৰুদ্ধে। 10 জন বিধায়কৰ বিৰুদ্ধে আছে অপৰাধৰ গোচৰ। ইয়াৰ ভিতৰত বিজেপিৰ 6 জন, কংগ্ৰেছৰ 3 জন, AIUDFৰ 1 জন বিধায়কৰ বিৰুদ্ধে আছে অপৰাধৰ গোচৰ। ন্যায়াধীশ ৰঞ্জন গগৈ, ন্যায়াধীশ নবীন সিনহা, ন্যায়াধীশ KM জোচেফ বিচাৰপীঠে দিয়া নিৰ্দেশৰ পিছত অসম বিধানসভাৰ অপৰাধৰ গোচৰ চলি থকা 10 বিধায়কক লৈ ব্যাপক চৰ্চা আৰম্ভ হৈছে। খাওৰা সমষ্টিৰ বিধায়ক কুশল দুৱৰীৰ বিৰুদ্ধে, সোণাইৰ বিধায়ক আমিনুল হক লস্কৰৰ বিৰুদ্ধে, দক্ষিণ অভয়াপুৰীৰ বিধায়ক অনন্ত কুমাৰ মালুৰ বিৰুদ্ধে, মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ বিৰুদ্ধে, নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে, কৰিমগঞ্জৰ বিধায়ক কমলাক্ষ দে পূৰ্গায়স্থৰ বিৰুদ্ধে, পূব গোৱালপাৰাৰ বিধায়ক আবুল কালাম ৰশিদ আলমৰ বিৰুদ্ধে, মন্ত্ৰী নৱকুমাৰ দলৈৰ বিৰুদ্ধে, দুধনৈৰ বিধায়ক দীপক ৰাভাৰ বিৰুদ্ধে, বৰক্ষেত্ৰীৰ বিধায়ক নাৰায়ণ ডেকাৰ বিৰুদ্ধে, হোজাৰ বিধায়ক শিলাদিত্য দেৱৰ বিৰুদ্ধে, ৰূপহীহাটৰ বিধায়ক নুৰুল হোজাৰ বিৰুদ্ধে, বদৰপুৰৰ বিধায়ক জামাল উদ্দিন আহমেদৰ বিৰুদ্ধে আৰু জোনাৰ বিধায়ক ভুৱন পেগুৰ বিৰুদ্ধে চলি আছে গোচৰ। উচ্চতম ন্যায়ালয়ে অপৰাধৰ গোচৰ চলি থকা বিধায়ক সাংসদৰ তালিকা বিচৰাৰ পিছতে এতিয়া সকলোৰে চকু এই 10 জনপ্ৰতিনিধিৰ ওপৰত। অৱশ্যে এই 10 জন জনপ্ৰতিনিধিৰ ভিতৰত 2 এজনৰ বিৰুদ্ধেহে আছে গুৰুতৰ অপৰাধৰ গোচৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।